গাইজ ৱেলকাম বেক টু মাই ইউটিউব চেনেল ৰক গগৈ ব্লগছ। আজি মই মোৰ বন্ধু ৰাজেশ আহিছে, তাৰ লগত অলপ নাম ফাকে গাঁও যিটো আমাৰ ওচৰত জয়পুৰ ডিব্ৰুগড় ডিষ্ট্ৰিক্টত আছে, তো সেইটো দেখাবৰ কাৰণে অকণমান আহিলোঁ। তো ভিতৰ অংশখিনি আপোনালোকক দেখাবৰ কাৰণে চেষ্টা কৰিম। চ' বাকী আহি থকা মুহূৰ্তখিনি দেখাব নোৱাৰিলোঁ, জাষ্ট আমি মন্দিৰটোৰ পৰাই এটা ব্লগছ মই ষ্টাৰ্ট কৰিছোঁ, শ্বৰ্ট এটা ব্লগ চাব আপোনালোকে শেষলৈকে গম পাব। থেংক ইউ। ফাকিয়াল গাঁৱৰ ভিতৰৰ অংশখিনি আমি পাৰ্মিশ্যন লৈ পেলাই ইয়াত ফটো শ্বুট আৰু ভিডিঅ' কৰিছোঁ অলপ, তো আপোনালোকক দেখাবৰ কাৰণে চেষ্টা কৰিম। বহুত এটা পুৰণি এটা হিষ্টৰিকেল টেম্পল হয় যিটো বুদ্ধিষ্ট টেম্পল হয়। চ' চব মই এতিয়া ভিতৰত আছোঁ, অকণমান আপোনালোকক দেখাবৰ কাৰণে চেষ্টা কৰিলোঁ। গোটেই ভিডিঅ'টো শেষলৈকে চাব, আপোনালোকে পাব তেতিয়া ইয়াৰ ৰহস্য কি গোটেইখিনি আমি এক্সপ্লেইন কৰিব একচুৱেলি ভালকৈ নোৱাৰিম, কাৰণ ভিতৰত যিজন বাবা থাকে বা আপোনাৰ কি ক'ম, এইটো পৰিচালক থাকে, তেওঁ মঙল চাই আৰু বহুত কিবা কিবি কৰে তেওঁ। চ' তেওঁৰ লগত ভালকৈ আমি আলোচনা কৰিব পৰা নাই, কাৰণ বহুতখিনি মানুহ ইয়াত আহিছে আজি চাবৰ কাৰণে। চ' তো গোটেইটো পৰিৱেশটো এইটো কিমান ভাল লগা এটা পৰিৱেশ, একদম ঠাণ্ডা লাগি যায়, মনটো শান্তি লাগি যায়। চাওক আপোনালোকে ভিডিঅ'টো শেষলৈকে গম পাব কেনেকুৱা লাগে। তো এতিয়া নেক্সট গৈ আছোঁ টিপাম পাহাৰত, তাতো যদি পাৰোঁ অকণমান ভিডিঅ' দেখাবৰ কাৰণে আপোনালোকক চেষ্টা কৰিম। থেংক ইউ।